যুঁজখন কেনেকুৱা হ'ব কেনেকৈ গম পাম বাৰু, কিন্তু যিটো দেখা পাইছোঁ হাৱা বতাহ, যুঁজটো হ'ব কিন্তু বিজেপিয়ে যিমান আশা কৰিছিলে, যিমান সুপ্রিমেসি থাকিব বুলি ভাবিছিলে এইবাৰ নির্বাচনত, সিমানটো সুপ্রিমেসি মেইনটেইন কৰিব পৰা নাই যেন লাগে। কনটেষ্টত আহিছে যিটো, যিহেতু আগতে কনটেষ্টতে নাহিছিল, গুৱাহাটী সিট কেতিয়াও কনটেষ্টত অহা নাছিল, যোৰহাট সিট নাছিলে, ডিব্ৰুগড় সিট কনটেষ্টত নাছিলে, লখিমপুৰ নাছিলে, কোনো এটা সিটেই কনটেষ্টত নাছিল, নগাঁও নাছিলে, কিন্তু আজিতো সবতে কনটেষ্টত অহা যেন লাগিছে না। তাৰমানে সেই সুপ্রিমেসিটো ক'ৰবাত কমি গৈছে নেকি, সেই কথাটোৱেতো ইণ্ডিকেট কৰিছে না, কনটেষ্টত অহা মানেইতো ইণ্ডিকেট কৰিছে। গতিকে এইটো কিহৰ কাৰণে হ'ল সেইটো কথা মই হেৰি কৰি নাজানো, সেইটো কথা হয়তো নেতৃত্ব বুজি পাব লাগে, কিয়নো এটা বৰ ডাঙৰ সুপ্রিমেসি আছিল না আমাৰ বিজেপিৰ, সেই এইটো মানে বহুত দিনলৈ সাস্টেইন কৰিছোঁ আমি, এনেকুৱা নহয় যে এবাৰ ফটকে চাৰিটা জিকি গ'লোঁ, দুটা জিকিলোঁ, চাৰিটা ছটা জিকিলোঁ, সাতটা জিকিলোঁ, ই কণ্টিনিউয়াছ গ্ৰ'থ আছিল, কিন্তু কণ্টিনিউয়াছ গ্ৰ'থটো এটা লেভেলতে পিক হাইটত আহিছে, পিক হাইটটো মেইনটেইন কৰিব পৰাকৈ আমাৰ নেতৃত্ব কামো কৰিছিলে, কিন্তু আজি মেইনটেইন কিয় হোৱা নাই, কণ্টেষ্টত কিয় আহি গ'ল, সেই কথা সবটো এনালাইচিছ কৰিব লাগিব না। মইতো ক্ষোভিত মানে মোৰ ব্যক্তিগত ক্ষোভ এটা মানে কি, মোৰ ব্যক্তিগত কোনো ক্ষোভ নাই, মই ঠিক আছে লাষ্ট বিচাৰিছিলোঁ, নিদিলে নাই একো নাই, আৰু কিন্তু মই আজি যিটো চিটুৱেশ্যনত আছোঁ মই বহুত সুখী, মই বহুত পিচফুলি আছোঁ, কোনো ঝামেলা নাই, কোনো হেৰি নাই, কোনো দৌৰা দৌৰি কৰিব নালাগে, কোনো টেনশ্যন নাই, মই বহুত সুখী। কিন্তু সেই তাকে দলীয় কিছুমান কাৰ্যকৰ্তা আছে, তেওঁলোকৰ দুখ কষ্টখিনি দেখিলে মনত আঘাত পাওঁ, ইমানেই। মই তেওঁ বিচাৰা মোৰ তালৈ আহিছে, মই তেওঁক যিখিনি উপদেশ দিব লাগে মই সেইখিনি সময়ত দিছোঁ, তাৰপিছত মোক যিধৰণে ডক্টৰ নোমল মমিনে যিখিনি মোক অনুৰোধ কৰিলে যে পুৰণা কাৰ্যকৰ্তাসকলক মাতি দিব লাগে, মোৰ ফাৰ্ম হাউচত মই মাতি দিলোঁ আৰু তেওঁলোকৰ মনৰ কথা ক'ব দিলোঁ, ক'লে আৰু তাৰপিছত নোমল মমিনে তেওঁলোকক কাম কৰাৰ কাৰণে আহ্বান জনালে, তাৰপিছত আমাৰ পাৰ্টীয়ে মোক ক'লেহি যে আপুনি কৰ্মীখিনিক মাতি দিয়ক, তেওঁ এবাৰ কথা পাতি আহ্বান কৰিব, আৰু সেই হিচাপে তেওঁ যিখিনি যোগাৰ দিব লাগে দিলে, তেওঁলোকক দি আৰু তেওঁলোকে কামে কামে লাগিলে, কিন্তু সেইখিনিও লাগিছে, যিখিনি দিয়া আছে সেইখিনি গোটেই, কিন্তু বহুত ডাঙৰ এৰিয়াটো, বহুত কাৰ্যকৰ্তা আছে, গোটেই ইলেকশ্যনটো মই অকলে খেলিব পৰা নিচিনাকৈ মানে মোৰ কাৰ্যকৰ্তা দি খেলিব পৰা অৱস্থাত এতিয়াও আছে, কিন্তু সেইখিনি যিয়ে নহওক যিখিনিয়ে পাইছে সেইখিনিয়ে কাম কৰিছে, তেওঁলোকক মই লগাই দিছোঁ টাউনতো, নগাঁও সদৰ, ৰহা, মৰিগাঁও আৰু লাহৰিঘাট, এই চাৰিটা সমষ্টিতে সহযোগ কৰিছোঁ, মই এই তেনেকৈ কৰিছোঁ দেই, মই নিজে গৈ পেলাই কৰা নাই, কৰাইছোঁ, মই সেইখিনি কৰাই দিছোঁ, কৰি দিছোঁ। চাওক মইতো বিচাৰোঁ দলীয় এজন কাৰ্যকৰ্তা হিচাপে দলৰ জয় জয়কাৰ হওক চাৰিপিনে, জয় জয়কাৰ নহৈ যদি কেতিয়াবা ক্ষতি হয় তেতিয়া মনটোৱে আঘাত পায়, আৰু আঘাত কিয় ক্ষতি হ'ল সেই প্ৰশ্নটো তেতিয়া মনলৈ আহে যে এইচব ভুলৰ কাৰণে আমাৰ ক্ষতি হ'ল নেকি, তেনেকুৱা ধৰণৰ প্ৰশ্ন চব আহে, তেতিয়াই মই হয়তো নিজক আৰু ৰাখিব নোৱাৰোঁ, মুখেৰে কৈ দিওঁ কথাখিনি। চাওক ভুলটো মানুহেই কৰে না, ভুলটো যেতিয়াৰ পৰা কৰি আছে তেতিয়াৰ পৰা মই কৈ আছোঁ, তেতিয়া তেওঁলোকে মোক যদি ভাবে মই তেওঁলোকৰ শত্ৰু, আৰু সেই যিজন মানুহে যেতিয়ালৈকে ভাবিব যে কোনোবা এজন ভাল ব্যক্তিয়ে মোক এটা ভাল কথা কৈছে, উপদেশ দিছে, কিন্তু কথাষাৰ শুনিবলৈ ভাল পোৱা নাই বা তেওঁৰ মনোগ্ৰাহী হোৱা নাই আৰু তেওঁক শত্ৰু বুলি ভাবিলে, তেতিয়াহ'লে তেওঁ বাৰ বাৰ ভুলটোকে কৰি যাবৰ ক্ষতি হ'ব। যদি ভাবিলে যে ব্যক্তিজনেতো ভাল কথা এটাই কৈছে, তাক যদি মই অলপ শুধৰাই লওঁ, তে কাৰেকশ্যনটো তেওঁৰ জীৱনলৈও পৰিৱৰ্তন আনিব, দলটোলৈও পৰিৱৰ্তন আনিব। গতিকে মই কৈ অহা কথা চবক তেওঁলোকে সদায় মই তেওঁলোকক শত্ৰুত আমি কৈছোঁ বুলি তেওঁলোকে ভাবি লোৱাৰ কাৰণে তেওঁলোকে নিজকে শুধৰাব নোৱাৰিলে, ক্ষতি হ'ব পাৰে, সেইটো তেওঁলোকেও বুজি পাব হয়তো।